নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেল নলেজ অনিলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ ইৰৰ ডিটেকশ্যনৰ কিছু অতি গুৰুত্বপূৰ্ণ এক্সাম্পল লৈ আহিছো। এই ইৰৰ ডিটেকশ্যনটো হৈছে যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে জেনেৰেল ইংলিছৰ এটা অতি গুৰুত্বপূৰ্ণ অংশ। ইৰৰ ডিটেকশ্যন আপোনালোকে পৰীক্ষাত, যিকোনো পৰীক্ষাত পাবই, আৰু সেইখিনি শুদ্ধকৈ কৰিব পৰাটো হৈছে পৰীক্ষাটো পাছ কৰা আৰু ফেইল কৰা সেইটো নিৰ্ভৰ কৰে। যিকোনো পৰীক্ষাৰ ক্ষেত্ৰতে আমি সকলো বস্তুৱে ভালকে এনচাৰ দিব পৰাটো অতি গুৰুত্বপূৰ্ণ। গতিকে এই অংশটো এটা গুৰুত্বপূৰ্ণ অংশ। তাৰপিছত আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম এক্সাম্পল আছে কি, দেয়াৰ ৱেৰ, এ আছে এইটো পাৰ্ট, ফাইভ এক্টিভ ৱৰ্কাৰ্ছ, বি এণ্ড থ্ৰী লেজি ওৱান ইন দ্য ফেক্টৰী, চি নৈৰ, ডি। ইয়াতে কি কৈছে, এটা বাক্য দিছে, বাক্যটো চাৰিটা ভাগ কৰা হৈছে। দেয়াৰ ৱেৰ এইটো এটা ভাগ বুলি কোৱা হৈছে। ফাইভ এক্টিভ ৱৰ্কাৰ, পাঁচজন কামিলা ৱৰ্কাৰ আছিলে, এইটো বি পাৰ্ট কোৱা হৈছে। এণ্ড থ্ৰী লেজি ওৱান ইন দ্য ফেক্টৰী, তিনিজন লেধা কি বুলি কয় ৱৰ্কাৰ আছিলে ফেক্টৰীটোত, চি পাৰ্ট কৰা হৈছে। আৰু নো ইৰৰ, যদি বাক্যটো কোনো ভুল নাই তেতিয়াহ'লে আমি এনচাৰটো লিখিব লাগিব ডি, নো ইৰৰ। আৰু যদি ক'ৰবাত বাক্যটো ভুল আছে কোনোবাটো অংশত, যিটো অংশ আছে সেইটো হৈছে এনচাৰ, সেইটো হৈছে এনচাৰটো আমি লিখিব লাগিব। এতিয়া এনচাৰ মই লিখি থৈছো, ইয়াৰে এনচাৰ হৈছে চি। কিহৰ কাৰণে, ৰিপ্লেচ লেজি ওৱান বাই লেজি ওৱানচ। থ্ৰী লেজি ওৱান বুলি আছে ইন দ্য ফেক্টৰী, আচলতে থ্ৰীটো হ'ল প্লুৰেল ফৰ্ম, গতিকে প্লুৰেল ফৰ্ম হ'লে তাৰপিছত যিটো ওৱান বহিব লেজি ওৱানচ, সেইটো ওৱান নহ'ব, ওৱানচ হ'ব, ওৱানচো হৈছে প্লুৰেল ফৰ্ম। কিন্তু তাৰখনে যদি এনেকুৱা হৈছে, দেয়াৰ ৱেৰ থ্ৰী, চৰি, ফাইভ এক্টিভ ৱৰ্কাৰ্ছ এণ্ড এ লেজি ওৱান ইন দ্য ফেক্টৰী, তেতিয়াহ'লে শুদ্ধ হ'লে। কিন্তু এতিয়া আছে কি, এণ্ড থ্ৰী লেজি ওৱানচ ইন দ্য ফেক্টৰী, নো ইয়ৰ, গতিকে ইয়াত ওৱানচ বহিব প্লুৰেল ফৰ্ম ওৱানৰ। ঠিক আছে, নেক্সট, এনি অফ দি টু, এটা পাৰ্টে ফটোজ হুইচ ৰিফ্লেক্ট পাৰ্ট বি দ্য নেচাৰেল বিউটি অফ কাশ্মীৰ ইজ ৱৰ্থ চিং, এটা পাৰ্ট চি। আৰু যদি কোনো ভুল নাই তেতিয়াহ'লে এনচাৰটো হ'ব পাৰ্ট ডি, নৈৰৰ। এতিয়া এনচাৰ ইয়াতে লিখা আছে কি, এ, মানে পাৰ্ট এত ভুল আছে। কিহৰ কাৰণে, যে এনি অফ দি টু, এই এনিটো সাধাৰণতে প্ৰশ্নবোধক বা নিগেটিভ অৰ্থ প্ৰকাশ কৰাৰ বাবে ব্যৱহাৰ কৰা হয়। নিগেটিভ অৰ্থ মানে নিগেটিভ, ন য'ত বহিব বা নট, তেনেকুৱা ধৰণৰ ক্ষেত্ৰত এনিটো বহোৱা হয়। কিন্তু ইয়াতে কি হৈছে, এটা নৰ্মেল বাক্য, তাত কোৱা হৈছে যে কি, ফটো দুখনৰ ভিতৰত যিখন ফটোৱে কাশ্মীৰৰ নেচাৰেল সৌন্দৰ্য, প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাইছে, সেইখন চাবলগীয়া। গতিকে ইয়াতে এনি সলনি কি বহিব, আইডাৰ। আৰু আইডাৰ কি হয়, যেতিয়া দুটাৰ মাজত, দুখনৰ মাজত দেখুওৱা হয় তেতিয়াহ'লে আইডাৰ বহে। গতিকে দুটাৰ কথা ক'বলৈ গ'লে আইডাৰ বহিব, গতিকে ইয়াত এনচাৰটো হ'ব এ। নেক্সট, থ্ৰী, কলকাতা ইজ ফাৰ্ডাৰ, এ পাৰ্ট এ সেইটো, ফ্ৰম আলোৱাৰ পাৰ্ট বি, দেন জয়পুৰ, দ্য কেপিটেল অফ ৰাজস্থান পাৰ্ট চি, নৈৰ, নৈৰ যদি হয় তেতিয়াহ'লে এনচাৰটো হ'ব ডি। এতিয়া কি কৈছে, কলকাতা দূৰত হয় কাতকে, জয়পুৰতকে, ক'ৰ পৰা, আলোৱাৰ পৰা, আলোৱাৰ বোলা ঠাইখনৰ পৰা কলকাতা বেছি দূৰ কাতকৈ, জয়পুৰতকৈ। এতিয়া আমি এইটো বাক্যটো হৈছে কম্পেৰেটিভ ডিগ্ৰীত থকা বাক্য, কম্পেৰেটিভ ডিগ্ৰীত যদি থাকে তেতিয়াহ'লে আমি কলকাতা ইজ ফাৰ্ডাৰ, এফ ইউ আৰ টি এইচ ই আৰ লিখিব নোৱাৰো। তেতিয়া দূৰত, কলকাতা যিহেতু দূৰত জয়পুৰতকৈ, সেই কথাটো লিখিব হ'লে আমি ফাৰ, দূৰ কোনে বুজায়, ফাৰ বুজায়, এফ এ আৰ, ফাৰৰ কম্পেৰেটিভ ডিগ্ৰী লিখিব লাগিব, এফ এ আৰ টি এইচ ই আৰ, ফাৰ্ডাৰ। ইয়াত যদি এফ ইউ আৰ টি এইচ ই আৰ হয় তেতিয়াহ'লে কথাটো এনেকুৱা ধৰণৰ হ'ব যে মই দূৰলৈ যাব বিচাৰোঁ, বা বাক্যটো যদি এনেকুৱা হয়, আই হেড ৱান্টেড টু মুভ ফাৰ্ডাৰ ফ্ৰম গুৱাহাটী, মই নগাঁৱত আছোঁ কিন্তু মই গুৱাহাটীতকৈ বেছি দূৰলৈ মই মুভ কৰিব বিচাৰোঁ। ধৰা মোৰ ঘৰ নগাঁৱত, মই থাকোঁ গুৱাহাটীত, কিন্তু মই গুৱাহাটীতকৈ বেছি দূৰলৈ মুভ কৰিব বিচাৰোঁ, আই হেড ৱান্টেড টু মুভ ফাৰ্ডাৰ ফ্ৰম গুৱাহাটী। কিন্তু ইয়াতে কি কৰিছে, ইয়াতে এইটো কম্পেৰেটিভ কি, কম্পেয়াৰহে কৰিছে, দূৰত, কলকাতা আলোৱাৰ পৰা জয়পুৰতকৈ দূৰত আছে, আলোৱাৰ পৰা জয়পুৰ যিমান দূৰ কলকাতা তাতকৈ বেছি দূৰ, গতিকে কম্পেৰেটিভ ডিগ্ৰীত থকাৰ কাৰণে আমি এফ এ আৰ টি এইচ ই আৰ লিখিব লাগিব। নেক্সট, চি ডাজ নট হেভ চাম মানি টু বাই এ নিউ ৰেফ্ৰিজাৰেটৰ, চ' চি ইজ ৱৰিড, নো ইয়ৰ।
মই কথাটো কৈ আহিছিলো আগতে যে যদিহে নিগেটিভ বাক্য হয় বা প্ৰশ্নবোধক তেতিয়াহ'লে এনি ব্যৱহাৰ হয়। ইয়াতে মই এনচাৰটো লিখি থৈছো সাম মানিটো ৰিপ্লেচ বাই এনি মানি। গতিকে ইয়াতে এনচাৰটো কি হ'ব, এনচাৰটো হ'ব বি আৰু সম্পূৰ্ণ শুদ্ধ বাক্যটো হ'ব চি ডাজ নট হেভ এনি মানি টু বাই। মানে কথাটো হ'ল তাই একেবাৰে হাতত পইচা নাই এটা নতুন ৰেফ্ৰিজাৰেটৰ কিনিবলৈ, গতিকে তাই দুঃখিত হৈ আছে। এনি ইজ ইউজ ইন নেগেটিভ চেণ্টেঞ্চ, মই কাৰণটো লিখি থৈ দিছো। ফিফথ, দেয়াৰ এপিয়াৰ্ছ টু বি এ লিটল লাইজন এমং দ্য টু গ্ৰুপছ অফ দি ছচাইটি। এইটো দেখা গৈছিল যে ছচাইটিৰ দুটা গ্ৰুপৰ মাজত অলপমান মিলা প্ৰীতি দেখা গৈছে, দেখা গৈছে, ইট এপিয়াৰ্ছ দেখা গৈছে। এতিয়া ছচাইটিখনত দুটা গ্ৰুপ আছে, সমাজখনত দুটা গ্ৰুপ আছে, দুটা অংশ আছে, সেই দুটা গ্ৰুপৰ মাজত অকণমান মিলা প্ৰীতি দেখা গৈছে। ইয়াত এমং দ্য গ্ৰুপছ অফ দ্য ছচাইটি বুলি কৈছে, কিন্তু এমং কেতিয়া ইউজ হয়, কেইবাটাও গ্ৰুপ যদি দুটাতকৈ বেছি তেতিয়াহ'লে এমং ইউজ হয়, আৰু দুটা হ'লে কি ইউজ হ'ব, অভিয়াছলি বিটুইন ইউজ হ'ব। গতিকে এনচাৰটো হ'ব চি, কাৰণ চিত আছে ভুলটো, এইটো হ'ব লাগিছিলে there appears to be a little liaison between the two groups of the society. Okay, answer hobo C. Six, the principal instructed the girls to return to the college before the sunset. No, your. Ki koise je hujo asto jwa age age principal swali bilag college le ghuri ahibole koisil, instruct koisila, order kori disile, adek disile. ইয়াতে মই নোট এটা লিখি থৈছো, নোটটো কি যে বিফৰ ছানছেট, বিফৰ নুন, আফটাৰ ডে ব্ৰেক, এইবিলাক হৈছে কিছুমান ফ্ৰেজ আৰু ইহঁতৰ মাজত দাহ নবহে। মই এটা উদাহৰণ দিয়া আছে ইয়াতে, হি ৰিটাৰ্ণ হোম আফটাৰ ছানছেট, হি ৰিটাৰ্ণ হোম আফটাৰ দ্য ছান হেড ছেট। গতিকে বাক্যটো সলনি হ'ব লাগিব। এতিয়া দ্য প্ৰিন্সিপাল ইনষ্ট্ৰাক্টেড, নৰ্মেল ফাৰ্ষ্ট টেন্সত থকা বাক্য, তাতে কি হৈছে, এইটো যিহেতু ফেচ হয় গতিকে বিফৰ দা ছানছেট নহয় বিফৰ ছানছেট হ'ব লাগিছিলে, গতিকে এনচাৰটো হৈছে চি। আৰু কি হ'ব, ইয়াতে আমি দাটো লিখিব নালাগিব, গতিকে হ'ব বিফৰ ছানছেট, গতিকে এনচাৰ চি। সাত নম্বৰ, ইট ইজ এ পিটি দেট দ্য ডটাৰ অফ মিলিয়নাৰ ইজ ইনভলভ ইন দ্য বেংক ৰবাৰী। এতিয়া এনচাৰটো কি হ'ব, ইয়াত ভুলটো ক'ত আছে, ইট ইজ এ পিটি, এইখিনি শুদ্ধ, যে দেট দ্য ডটাৰ অফ মিলিয়নাৰ। এতিয়া মিলিয়নাৰ, মিলিয়নাৰ সাধাৰণতে কিমান থাকে, মিলিয়নাৰ বিলিয়নাৰ এইবিলাক হৈছে আমি হিচাপ কৰিব পাৰোঁ, ইমানজন মিলিয়নাৰ আছে, ইমানজন বিলিয়নাৰ আছে, তাৰে এজন মিলিয়নাৰৰ জীয়েকজনী বেংক ডকাইতিটোত জড়িত আছিলে, গতিকে এইটো এটা পুতৌ লগা কথা। এতিয়া কথাটো হ'ল এনচাৰটো হ'ব কি, বি হ'ব, কাৰণ দেট দ্য ডটাৰ অফ এ মিলিয়নাৰ হ'ব, কাৰণ মিলিয়নাৰটো এটা কাউণ্টেবল নাউন, কাউণ্টেবলৰ নাউনৰ আগত আমি আৰ্টিকল এটা বঢ়াব লাগিব। এইটো হ'লহেঁতেন ইট ইজ এ পিটি দেট দ্য ডটাৰ অফ দ্য মিলিয়নাৰ, আমি যদি ক'লোহেঁতেন সেইজন মিলিয়নাৰ, তেতিয়াহ'লে দ্য মিলিয়নাৰ হ'লহেঁতেন। এতিয়া আমি কি কৈছো, যিকেইজন মিলিয়নাৰ আছে, কেইজনমান আছে, তাৰে ভিতৰত এজনৰ ছোৱালীজনী বেংক ৰবাৰীটোত জড়িত আছিলে, বেংক ডকাইতিটোত জড়িত আছিলে, গতিকে ইয়াত এটা এ বহিব মিলিয়নাৰ আগত, গতিকে এনচাৰটো হ'ব বি। আঠ নম্বৰ, হি ৱাজ ইন এ ট্ৰাবল হুৱেন হি চ এ ট্ৰাক ৰানিং টুৱাৰ্ডছ হিজ কাৰ, তাৰপিছত আছে নো ইৰৰ, এনচাৰটো কি হ'ব, এ হ'ব। আৰু কিয় হ'ব, মই ইয়াত কি লিখিছো, ডিলিট এ বিফৰ ট্ৰাবল, ট্ৰাবলৰ আগত থকা এটো নাইকিয়া কৰিব লাগে। মই নোটটো ইয়াত লিখি থৈছো, ইন ডেঞ্জাৰ, ইন ট্ৰাবল, ইন ডিটেইল, ইন ডেপ্থ, ইন ফেক্ট, এইবিলাক হৈছে কিছুমান ফেজ, আৰু কি হয়, এই ফেজবিলাকৰ মাজত আৰ্টিকল নবহে। চ' এনচাৰটো কি হ'ব, এনচাৰটো হ'ব এ, আৰু শুদ্ধ বাক্যটো হ'ব হি ৱাজ ইন ট্ৰাবল, তেওঁ ভয় খাইছিলে যেতিয়া তেওঁ দেখিছিল যে এখন ট্ৰাক তেওঁ গাড়ীখনৰ ফালে আহি আছে, গতিকে এনচাৰটো হ'ব এ। ন নম্বৰ, ইট ইজ ৰেইনিং চিন্স 8 o'clock দিছ মৰ্ণিং, নো ইৰৰ, কি কৈছে, ৰাতিপুৱা, আজি ৰাতিপুৱা 8 বজাৰ পৰা বৰষুণ পৰি আছে।
এতিয়া বাক্যটো দেখিলে গম পোৱা যায় সেইটো কোন টেন্সত আছে, সেইটো আছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত। গতিকে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত আছে আমি সকলোৱে জানো, তেতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত থাকিলে হেভ বিন বা হেজ বিন ইউজ হয়। এইটো যিহেতু ইটটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে হেজ বিন ইউজ হ'ব। গতিকে ইয়াত কি হ'ব, ইজ উইল বি ৰিপ্লেচ বাই হেজ বিন। শুদ্ধ বাক্যটো হ'ব ইট হেজ বি ৰেইনিং, গতিকে এনচাৰটো হ'ব মানে ডিটেক্ট, চৰি আমাৰ ভুল ক'ত আছে, ইৰৰ ডিটেকশ্যন আমি ক'ত কৰিলোঁ, এক এড কৰিলোঁ প্ৰথম পাৰ্টটোত আমি ইৰৰটো পালোঁ। দহ নম্বৰ, হি টিচেচ আছ ইংলিছ, ইজ নট ইট, ন' ইৰৰ। হি টিচেচ এইটো প্ৰথম অংশ, প্ৰথম পাৰ্ট, তেওঁ শিকায় আমাক ইংলিছ, তেওঁ আমাক ইংলিছ শিকায়, এইটো বি আছে। আচ্ছা সুধিছে ইজ নট ইট নহয়নে বাৰু, এইটো এইটো চি দিছে আৰু ন' ইৰৰ ডি। এতিয়া এনচাৰটো কি হ'ব, এনচাৰটো হ'ব চি, দেখাদেখি কথা কিহৰ কাৰণে। এতিয়া যদি আমি হি টিচেচ আছ ইংলিছ এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত থকা এটা বাক্য, আমি ধৰি লৈছোঁ ইয়াক নিগেটিভ কৰিলোঁ বাক্যটোক, নিগেটিভ নিগেটিভলৈ নিবলৈ হ'লে কি কৰিব লাগিব, হি ডাজ নট টিচ আছ ইংলিছ বা হি ডাজ নট, দুই ভাৰ্বৰ সহায় ল'ব লাগিব। যিহেতু এইটো হিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে আমি ডাজ ডি দুৰ পিছত ই এছ ব্যৱহাৰ কৰিম। এতিয়া যদি আমি প্ৰশ্নবোধকত কৰোঁ তেতিয়াহ'লে আমি দুই ভাৱৰে সহায় ল'ব লাগিব। গতিকে কুৱেশ্যনটো কি হ'ব, ডাজ নট হি, তেওঁ আমাৰ ইংলিছ শিকায় নিশিকায় নে তেখেতে, ডাজ নট হি, গতিকে ইজ নট ইটটো ভুল, ইয়াতে এনচাৰটো হ'ব চি, কাৰণ ইজ নট ইট চিত যিখিনি অংশ আছে, যিটো পাৰ্ট আছে বাক্যটোৰ সেইটো ভুল হয়। এনচাৰটো হ'ব ডাজ নট, এনচাৰটো হ'ব চি আৰু শুদ্ধ কুৱেশ্যনটো হ'ব ডাজ নট হি। ধন্যবাদ বন্ধুসকল, মই আজি ডিটেক মানে ইৰৰ ডিটেকশ্যনৰ দহটা উদাহৰণ আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ, আৰু উদাহৰণ মই এনেকৈ আপোনালোকৰ ওচৰলৈ লৈ আহিম যাতে আগন্তুক হ'বলগীয়া যিকোনো কম্পিটিটিভ এক্সাম, বহুকেইটা এক্সাম আহি আছে, গোটেইকেইটা এক্সামৰ কাৰণে যাতে আপোনালোকৰ সহায়ক হৈ পৰে। আৰু এইখিনিকে কৈ আজি ভিডিঅ'টো সামৰণি মাৰিলোঁ, ধন্যবাদ।